CRPFৰ পৰীক্ষা দিবলৈ আহি আটক দুই যুৱক। কিন্তু কিয়? পইচা লিয়াই কিতনা ৰুপে লিয়াই হা 3 লাখ ৰুপে লৈকে সিটৰ কা ডকুমেণ্ট বনা দিয়া। চোৰাবাটত আটক ভুৱা পৰীক্ষাৰ্থী। কাহাঁ যায়? UPSC। ইয়াত কি হয় আৰু? বলিয়ে মেডিকেল টাইম দিছে। কিয়া দিছে মেডিকেল তো আপা? কি চলিছে চাকরি নামত? উত্তর প্রদেশের এই দুই যুবকে অসমৰ পরিচয় পত্র বনাই সি আর পি এফর পরীক্ষা দিবলে আহিছে অসমলৈ। আপোনালোকৰ ডকুমেন্টস কা কা হ্যাঁ সিলচর সিলচর কা আপোনালোক হে ইউপি কা সিলচর কা ডকুমেন্ট কেসে বনায় আপ এক লোগন বনমায়ে থে কিয়া কিয়া পয়সা লিয়ে কিতনা রুপে লিয়ে হ্যাঁ 3 লাখ রুপে লেকে সিলচর কা ডকুমেন্ট বনা দিয়া। আটকাধীন যুবকৰ ভাষ্যমতে অসমৰ পৰিচয় পত্ৰ বনাই দিয়াৰ বাবদ দালালে 3 লাখ টকা লৈছে। দুই যুৱকে অসমৰ ভুৱা পৰিচয় পত্ৰ ব্যৱহাৰ কৰি নমাইত স্থিত চি আৰ পি এফ শিবিৰত পৰীক্ষা দিবলৈ আহোঁতে স্থানীয় ৰাইজে কৰায়ত্ত কৰি গতাই দিয়ে যোৰাবাট আৰক্ষীক। সোণাপুৰৰ পৰা অজয় তালুকদাৰৰ ৰিপৰ্ট টাইম 8।